গুড মৰ্ণিং বন্ধু বান্ধৱীসকল, লৈ আহিলোঁ দুপৰীয়াৰ ভাত সাজ। আজি কি কি বনাওঁ আহকচোন চাওঁ। ইয়াতে পনীৰ ফ্ৰাই কৰি আছোঁ, আজি বৃহস্পতিবাৰ সেইকাৰণে নিৰামিষ। তাৰপিছত এটা কেৰাহী চয়াবিন ফ্ৰাই কৰি আছোঁ। চয়াবিনখিনি মই ৰঙালাও, আলু আৰু ভেন্দিৰে এখন চব্জি বনাম, আৰু লগতে হ'ব পনীৰৰ তৰকাৰী, লগতে আছে দালি আৰু ঢেকীয়া শাক ভাজি। এইখিনি ৰঙালাওখিনি হওঁ অৱস্থাত মই ভেন্দিকেইটা দি অকণমান পানী দি সিজিবলৈ দি দিছোঁ। আৰু ইপিনে বনোৱা হৈছে বিলাহী আলুৰে পনীৰৰ তৰকাৰী, একেবাৰে সহজভাৱে আজি দুপৰীয়া ভাত সাজ। এইখিনিয়ে, লগতে আছিলে দৈ। কেনেকুৱা হৈছে জনাবচোন ভিডিঅ'টো।